ঠিঙত এক অনুষ্ঠানত খেল ধেমালি চলি থকাৰ মাজতে এক অঘটন সংঘটিত হয় বজ্ৰপৰি গুৰুতৰভাৱে আহত হয় আঠজনকৈ লোক ইয়াৰে চাৰিজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে থিঙৰ সোনাৰী গাঁৱত সংঘটিত হয় এই ঘটনা আহত জহিৰুল ইছলাম আজগৰ আলী মুস্তাকিন আহমেদ খাইৰুল ইছলাম জোস্নাৰা বেগম ৰোচনা বেগম ৱাছিম আখতাৰ আৰু কাৰিজুল ইছলাম বুলি জানিব পৰা গৈছে আটাইকে থিং এফ আৰ ইউত ভৰ্তি কৰোৱা হয় বিয়লি চাৰে চাৰিটামান বজাত এটা ঢেৰকণী মাৰিছে ঢেৰকনি মাৰি পিছত চাৰি পাঁচজন মানুহ আহত হ'ল মানে দুখ পাইছে আৰু গাত পৰা নাই দূৰতে পৰিছে এতিয়া সিহঁতে মানে চেঞ্চলেজ হৈ আছে এতিয়া ডিং হস্পিটেলত অনা হৈছে কিন্তু ডক্টৰে এতিয়ালৈকে ভাল ৰিপৰ্ট দিয়া নাই আমালোকক কিমান মানুহ আহ এতিয়া ধৰক পাঁচজন মানুহ এডমিট কৰা হৈছে আৰু কেইবাজনো আছে সিহঁতৰ মানে এতিয়া ঘৰত আছে আমি অনাৰ ব্যৱস্থা কৰি আছো এতিয়া ধৰক ডক্তৰে কৈ আছে কিন্তু এতিয়া আধা ঘণ্টা টাইম দিছে আধা ঘণ্টাৰ পিছত যদি সিহঁতক